2001 যদি 10 বছৰত 10 জন হিন্দু মানুহৰ জন্ম হৈছে মুছলিম মানুহৰ 29 জন জন্ম হৈছে ইয়াৰ ফলত আপোনালোকে মই পলিটিক্সৰ কথা বাদ দিও ইয়াৰ ফলত আপোনালোকে দেখিব যে অসমত হিন্দু মানুহৰ লাইফষ্টাইল বিলাক ভাল হৈছে সবৰ গাড়ী আহিছে স্কুটাৰ আহিছে লড়া ছালি ডক্টৰ হৈছে বাহিৰত গৈছে কাম কৰিছে ডেফিনেটলি জনসংখ্যা 10% হোৱাৰ লগে লগে lifestyle has also improved aji hindu manu bilakor majot teolukor dekhile gom pai etu ghor building hindu iar bahirot dhunia bari ekhon ase hindu against that 29% birth loi pelai aji musliman manu bilak ketaman hongkotot porise eta hol je bagbor sengat apuni kiman manu rakhibo paribo joleshorot kiman manu rakhibo paribo সেইকাৰণে ৰিসেন্ট টাইমত আপুনি দেখিব যে মুছলিম মানুহবিলাকে খালি মাটিত সোমাই যোৱাৰ এটা প্ৰৱণতা বাঢ়িছে আউট অফ কম্পালচন মানুহটো ক'বাত থাকিব লাগিব আৰু যাওঁতে ক'ত গৈছে ফৰেষ্টত সোমাইছে ফৰেষ্টত সোমোৱাৰ লগে লগে কনফ্লিক্ট উইথ ল আৰম্ভ হৈছে কাৰণ আইনে ফৰেষ্টত যাব দিব নোৱাৰে যোৱা কিছুদিনত মুছলিম মানুহে কাম কৰিবলৈ কেৰেলা আদি জেগাত যোৱা বাঢ়ি গৈছে যোৱা কালিও আমি 9 গৰাকী মহিলাক ধৰিছোঁ লৈ আহিছোঁ যোনে কেৰেলাত গৈ চাকৰি দিম বুলি লৈ গৈ দেহ উপাৰ্জনকাৰী কামত ব্যৱহাৰ কৰিছে বেছিকেলি আমাৰ নামনি অসম আৰু মধ্য অসমত মুছলিম মানুহখিনি এটা ডাঙৰ সামাজিক টেনচনত তেওঁলোক আজি ৰখি আছে এঘৰ মানুহৰ ঘৰত এটা পপুলেশ্যন বাঢ়িছে নাই বাঢ়া আমি এনএফএছএ সার্ভেত যাব নালাগে কালি যদি হাউছে কয় যে আমি টিম এটা গৈ চেঙা বাগবৰ জনিয়া জলেশ্বৰ চাই আহোঁ চাই আহিলে কথাটো ওলাব যে একো একোজনী ছোৱালী ইনফেক্ট মইতো উপাধ্যক্ষ মহোদয়ক প্ৰস্তাৱ কৰিম যে আমাৰ সদনত বিশেষকৈ উজনিৰ সদস্যখিনিয়ে নামনি অসমৰ পভাৰ্টিও দেখা নাই নামনি অসমৰ সমাজৰ ভয় লগা চিত্ৰখনো দেখা নাই সম্ভাৱনাও দেখা নাই মেক্সিমাম এক্সপানশ্যন অফ এডুকেশ্যন আমি কৰিব লাগিব আৰু হেলথৰ আমি বিকাশ কৰিব লাগিব ইয়াতে কোনো পলিটিক্সৰ কথা নহয় নহ'লে কি হ'ব আজি এইখন ফৰেষ্ট কালি সেইখন ফৰেষ্ট কালি গোলাঘাট কালি ডিব্ৰুগড় কাকো আপুনি ৰাখিব নোৱাৰে কাৰণ মানুহকতো লিভিং স্পেচ নোহোৱা হৈ গৈছে মানুহ কমি কমি আহিছে সেইকাৰণে মোৰ অনুৰোধ যে পপুলেশ্যন কণ্ট্ৰলৰ বাবে মই যিখিনি কথা কৈছোঁ সেইখিনি আপোনালোকে পলিটিক্সৰ পৰা ডিলিং কৰি দিয়ক কাৰণ আই হেভ চিন দ্য পভাৰ্টি মই মানুহৰ দৰিদ্ৰতা দেখিছোঁ এতিয়া মই আচৰিত হওঁ যে মই পপুলেশ্যনৰ কথা ক'লে ইয়াত প্ৰতিবাদ কৰিবলগীয়া কি আছে নাই হোৱা বুলিতো কৈ লাভ নাই হোৱাটোতো হয় এতিয়া আৰু কোনেও হৈ থকাটোও নিবিচাৰে আৰু আজি যদি হাউছত আমাৰ গোটেই মুছলমানক বিশ্বাস কৰা এম এল এসকলক আমি চাওঁ চবৰেতো সন্তান কম 2-3-4 এতিয়া এইটো কথা ক'ব গ'লে হিমন্ত বিশ্ব শৰ্মাৰ দেউতাকৰ ইমান সন্তান আছিল এই ইলজিকেল কথাবিলাক কৈ পেলাই এইটো এইটোৰ কোনো কৈ লাভ নাই যদি মোৰ দেউতাৰ 69ত 5টা ল'ৰা আছিলে আপোনালোকৰ দেউতাৰ 69ত কিমান ল'ৰা আছিলে এইটো 2-3 ক্ৰিকেট টীম হৈ যাব গতিকে এই কথাবিলাক কোৱাৰতো কোনো মিনিং নাই এই কথাবিলাক হৈছে যে প্ৰপৰ্চনেটলি সেই সময়ত গেপটো 100 আছিল আজি গেপটো নামি 29 and 10 19% ইয়াক যদি আনাডাৰ 5-6% আমি কমাই দিব পাৰোঁ এভৰিবডি উইল হেভ এ ডিচেণ্ট লাইফ আৰু সেইকাৰণে মই ভাবোঁ যে অন দিছ ইছ্যু কংগ্ৰেছ UDF আৰু বিজেপিৰ মাজত কাৰো পাৰ্থক্য নাই কোনে অঁ কোনোবাই ক'ব পাৰে 8টা ল'ৰা জন্ম দিয়ক যদি আজমল ফাউণ্ডেশ্যনে 8টা ল'ৰাৰে স্কলাৰশ্বিপ দিয়ে আই হেভ ন' প্ৰব্লেম কিন্তু দিবতো নোৱাৰে কোনেও দিব নোৱাৰে হিউমেনলি 1.5 কোটি মানুহক স্কলাৰশ্বিপ দিয়া সম্ভৱ নেকি 1.5 কোটি মানুহক চাকৰি দিয়া সম্ভৱ নেকি 1.5 কোটি মানুহক হেলথত দিয়া সম্ভৱ নেকি কোনে দিব লাগিব ইট হেজ টু বি বাই গভৰ্ণমেণ্ট এই বাবা ইয়াত মানুহ বঢ়াটো কিবা ছাৰ্ভে লাগে নেকি এইটো আমাৰ চকুৰ আগত বৰপেটা মেডিকেল কলেজত 1 ঘণ্টা থিয় হ'লেই নাৰ্ছ গৈছে আহিছে নাৰ্ছ গৈছে আহিছে এইটো বাস্তৱ ইয়াত কোনো আৰু কি ছাৰ্ভে টাৰ্ভে লাগে এইবিলাকততো কোনো আৰে মই নিজে পগলা হৈ যাওঁ মই তাতে ৰখি থাকোঁ নাৰ্ছৰ ঘাম ওলাই যায়
এইবিলাক হৈছে যদিও কথাটো বাট দিজ আর রিয়েলিটি আৰু এই রিয়েলিটি কোনেও নিবিচাৰে কোনে বিচাৰিব দৰিদ্ৰতাক লৈ কোনোবাই ৰাজনীতি কৰিব নি বোলে এইবোৰ মোৰ ভোট এইবোৰ ভোট কাৰণে জন্ম হওক আৰে ভোট আজিহে যোৱা কালিলৈকে তোৰ কংগ্ৰেছত থাকোঁতে আমিয়ে কান্দি আছিলোঁ মুছলিম মানুহে আমাক ভোট নিদিয়ে ইউ ডি এফক ভোট দি দিয়ে সদায়তো আমাৰ ভোট হৈ নাথাকে আৰু সমষ্টিত এজনেহে জিকিব বাকীবিলাকৰ কাৰণে এইটো এইটো ভোট নহয় হাৰাওতো মানুহ আছে আজি কিমান ভেনচাৰ এম এল এ দৌৰি আছে হয় নহয় গতিকে এইটোতো চবৰ কাৰণে ভোট নহয় লটাৰী এজনৰ খুলিব তার কারণে 1.5 কোটি মানুষের জন্ম হব নেকি এইটো কোনো কথা নহয় সেইকাৰণে মই ভাবো যে ইয়ার একটা বাস্তবিক সলিউশন আমাক লাগে যেতিয়া আমি ধুবুরীর এমএলএ বিলাকে কথা কওঁ ডিব্রুগড় এমএলএ খিনি অলপ বুঝি কম পায় ডিব্রুগড় তিনিচুকীয়ার এমএলএ খিনিয়ে ধুবুরীর কথা কলে বেয়া পায় দুখন অদ্ভুত বেলেগ সমাজ আকাশের পর চালেও আপনাদের গম পাব যে ঘর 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 আকৌ উজনিত আমি ঘরে নাপাও ইটো ঘরের পিছত গৈ সিটো ঘর অসমৰ ভিতৰতে দুখন অসম হৈ আছে সেইকাৰণে মই ভাবোঁ যে 7 দিনৰ এটা ষ্টাডিটোৰ হ'ব লাগে যে মধ্য আৰু নামনিৰ বিধায়কসকলে 7 দিন ডিব্ৰুগড় তিনিচুকীয়াত থাকক তেতিয়া বুজি পাব যে কম পৰিয়াল হোৱাৰ কাৰণে মানুহবোৰ কিমান সুখত আছে আৰু ডিব্ৰুগড় তিনিচুকীয়াৰ এম এল এখিনি অলপমান বাগবৰ জনিয়া চাউথ শালমাৰা যাওক তেতিয়া আমি বুজি পাম যে কিমান প্ৰয়োজন শিক্ষাৰ বিকাশ কৰা স্বাস্থ্যৰ বিকাশ কৰা কিমান প্ৰয়োজনীয়তা আছে মই আমাৰ স্পীকাৰ ডাঙৰীয়াৰ লগত আলোচনা কৰি এই বিষয়ে ব্যৱস্থা ল'ম অসমৰ প্ৰেক্ষাপটত ইট ইজ নট এণ্টি মুছলিম দিস ইজ এণ্টি পভাৰ্টি চ' এই বস্তুটোহে আমি মনত অনুভৱ কৰিব লাগে নাথিং টু ডু উইথ দা আৰু 20-40 বছৰ পিছত এনেও মুছলিম মানুহৰ কমি যাব কোনে এনেকৈ চলাব পাৰিব নোৱাৰিব আমি অলপ প্ৰচেছটো এক্সপিডাইট কৰিব খুজিছোঁ যাতে অসমখন 5খন শ্রেষ্ঠ রাজ্যৰ মাজত এখন হ'ব পাৰে।